মহেন্দ্র ক্ষণ সমাগত। লাহে লাহে অৱতৰণৰ বাবে সাজু হৈছে চন্দ্ৰযান তিনি। হয়, চন্দ্ৰপৃষ্ঠত অৱতৰণৰ বাবে সাজু হৈছে চন্দ্ৰযান তিনি। 34 দিনীয়া মহাকাশ যাত্ৰা আৰু এই 34 দিনীয়া সফলতাৰ যাত্ৰাৰ পিছত এতিয়া এটা বৃহৎ পদক্ষেপ সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হৈছে ইছৰোৱে। 2023 চনৰ 16 আগষ্ট আৰু 2023 চনৰ 16 আগষ্টতেই চন্দ্ৰৰ কক্ষপথত অন্তিমবাৰৰ বাবে পৰিক্ৰমা কৰিলে চন্দ্ৰযান তিনিয়ে, যি এটা সফল তথা বৃহৎ পদক্ষেপ ইছৰোৰ বাবে। আৰু 2023 চনৰ 17 আগষ্ট হৈছে আন এটা বৃহৎ পদক্ষেপ ইছৰোৰ। চন্দ্ৰযান তিনি অৱতৰণৰ ক্ষেত্ৰত আন এটা বৃহৎ পদক্ষেপ ল'বলৈ গৈ আছে 17 আগষ্টৰ দিনটোত ইছৰোৱে, আৰু সেয়া হ'ল প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউলক পৃথক কৰা। ছেপাৰেট হ'বলৈ গৈ আছে প্ৰপালচন মডিউল আৰু লেণ্ডাৰ মডিউল। হয়, 34 দিনীয়া যাত্ৰাৰ পিছত চন্দ্ৰৰ কক্ষপথত এতিয়া পৃথক হোৱাৰ পথত আগবাঢ়িছে। এই কৌশল গ্ৰহণ কৰিবলৈ লৈছে ইছৰোৱে, যি কৌশলৰ জৰিয়তে লেণ্ডাৰ মডিউলক প্ৰপালচন মডিউলৰ পৰা পৃথক কৰা হ'ব আৰু তাৰ পিছতে অৱতৰণৰ বাবে আগবাঢ়িব লেণ্ডাৰ মডিউল। এক জটিল প্ৰক্ৰিয়া, আৰু এই জটিল প্ৰক্ৰিয়াও আজি সফলতাৰে সম্পন্ন কৰিব বুলি দৃঢ় বিশ্বাসী, আত্মবিশ্বাসী ইছৰোৰ মুৰব্বীকে ধৰি দেশৰ বিজ্ঞানীসকল। কি এই পৃথকীকৰণ প্ৰক্ৰিয়া? কেনেদৰে পৃথক কৰা হ'ব লেণ্ডাৰ মডিউলক প্ৰপালচন মডিউলৰ পৰা? এই কৌশলৰ লক্ষ্য কি? এটা বৃহৎ কৌশল আজি অৱলম্বন কৰিব 17 আগষ্টৰ দিনটোত ইছৰোৱে, আৰু এই কৌশলৰ লক্ষ্যই হ'ল লেণ্ডাৰ মডিউল আৰু প্ৰপালচন মডিউলক চন্দ্ৰৰ কক্ষপথ, বৃত্তাকাৰ কক্ষপথ, দুয়োটাকে 100 কিলোমিটাৰ বৃত্তাকাৰ কক্ষপথত স্থাপন কৰা আৰু তাৰ পিছতেই প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউলক পৃথক কৰা, এয়াই হৈছে লক্ষ্য এই কৌশলৰ। আৰু ইতিমধ্যেই আমি উল্লেখ কৰিছোঁ 16 আগষ্টত সফলতাৰে এই কৌশল সম্পন্ন কৰিবলৈ সক্ষম হৈছে ইছৰোৱে, যি কৌশলৰ জৰিয়তে চন্দ্ৰৰ কক্ষপথত অন্তিমবাৰৰ বাবে, চন্দ্ৰৰ অন্তিমটো তথা পঞ্চম কক্ষপথত অন্তিমবাৰৰ বাবে পৰিক্ৰমা কৰিলে চন্দ্ৰযান তিনিয়ে। এই কৌশলৰ অন্যতম প্ৰধান লক্ষ্য হ'ল যে লঞ্চ বাহনখনৰ ইঞ্জেকশ্যনৰ পৰা লেণ্ডাৰ মডিউলক পৃথক কৰা, লেণ্ডাৰ মডিউলক চন্দ্ৰৰ বৃত্তাকাৰ মেৰু কক্ষপথত 100 কিলোমিটাৰ কক্ষপথত অৱস্থান কৰা বা স্থাপন কৰা আৰু তাৰ পৰা পৃথক কৰা, আৰু তাৰ সমান্তৰালকৈ প্ৰপালচন মডিউলত এটা বৈজ্ঞানিক পেলোডো সংলগ্ন হৈ আছে, যি বৈজ্ঞানিক পেলোড পৃথক হোৱাৰ পিছতো, অৰ্থাৎ প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউল পৃথক হোৱাৰ পিছতো 3ৰ পৰা 6 মাহলৈ কক্ষপথত কাৰ্যক্ষম হৈ থাকিব আৰু তাৰ কাম আৰম্ভ কৰি দিব। এফালে লেণ্ডাৰ বিক্ৰমে অৱতৰণৰ বাবে আগবাঢ়িব, আনহাতে প্ৰপালচন মডিউলে কক্ষপথত নিজৰ কাম আৰম্ভ কৰিব। পৃথকীকৰণ প্ৰক্ৰিয়া সফলতাৰে সম্পন্ন হোৱাৰ পিছতে লেণ্ডাৰ বিক্ৰম আগবাঢ়িব চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ। লগে লগে আৰম্ভ হ'ব ডি বুষ্ট প্ৰক্ৰিয়া, অৰ্থাৎ জটিল ব্ৰেকিং প্ৰক্ৰিয়া আৰম্ভ হ'ব, যাক ৰাফ ব্ৰেকিং বুলি কোৱা হৈছে, যিটো প্ৰক্ৰিয়া অত্যন্ত এটা প্ৰত্যাহ্বানমূলক হ'ব বুলিও দাবী কৰিছে বা উল্লেখ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে। এয়াই হ'ব এটা বৃহত্তম প্ৰত্যাহ্বান, এই ব্ৰেকিং প্ৰক্ৰিয়া, জটিল ব্ৰেকিং প্ৰক্ৰিয়া, যাক ৰাফ ব্ৰেকিং বুলি কোৱা হৈছে।
কেনেদৰে আগবাঢ়িব, কেনেদৰে গতিবেগ কমাই অনা হ'ব আৰু গতিবেগ কমাই আনোতে অলপ যদি ইফাল সিফালো হয় বা উনৈছ বিছু হয় তেতিয়াহ'লেও কিন্তু অঘটন ঘটি যাব পাৰে, যাৰ বাবে এই প্ৰক্ৰিয়া অত্যন্ত জটিল, যাৰ বাবে এই প্ৰক্ৰিয়া অত্যন্ত প্ৰত্যাহ্বানজনক। অন্তিমবাৰৰ বাবে অৰ্থাৎ 16 আগষ্টত যেতিয়া চন্দ্ৰযান তিনিয়ে প্ৰদক্ষিণ কৰিছিল চন্দ্ৰপৃষ্ঠক কক্ষপথত, তেতিয়া তাৰ গতিবেগ আছিল ঘণ্টাত 6,048 কিলোমিটাৰ। আৰু তাৰ পিছতে 17 আগষ্টত যি প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউলৰ পৃথকীকৰণ, এই পৃথক হোৱাৰ পাছতেই যেতিয়া লেণ্ডাৰ মডিউল আগবাঢ়িব তাক উলম্ব ৰূপত আগবঢ়াই লৈ যোৱা হ'ব, অৰ্থাৎ ভাৰ্টিকেল ৰূপত আগবাঢ়ি লৈ যোৱা হ'ব, ভাৰ্টিকেলি লেণ্ডিঙৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। আৰু এই উলম্ব প্ৰক্ৰিয়া অত্যন্ত জটিল কাৰণ গতিবেগ লাহে লাহে কমাই অনা হ'ব জটিল ব্ৰেকিঙৰ প্ৰক্ৰিয়াৰ বাবে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ঘণ্টাত 6,048 কিলোমিটাৰ বেগত গতি কৰা, হৰাইজেণ্টেলি গতি কৰা বা পথালিকৈ গতি কৰা চন্দ্ৰযান তিনিৰ লেণ্ডাৰ বিক্ৰমক এতিয়া উলম্ব ৰূপত অনা হ'ব আৰু উলম্ব ৰূপত ক্ৰমাৎ গতিবেগ কমাই অনা হ'ব। প্ৰথম অৱস্থাত ঘণ্টাত 30 কিলোমিটাৰ গতিবেগত আগবাঢ়িব উলম্ব ৰূপত লেণ্ডাৰ বিক্ৰম। আৰু লাহে লাহে যিহেতু নিৰ্ধাৰণ কৰা হৈছে সময় সেই মহেন্দ্ৰ ক্ষণ 23 আগষ্টৰ বিয়লি 5:47, গতিকে সেই সময়টোলৈ লাহে লাহে তাৰ গতিবেগ কমাই অনা হ'ব আৰু গতিবেগ ঘণ্টাত 30 কিলোমিটাৰলৈ অনা হ'ব। তাৰপিছত ক্ৰমাৎ কমাই অনা হ'ব গতিবেগ, ছেকেণ্ডত 3 মিটাৰ অৰ্থাৎ ঘণ্টাত 10 কিলোমিটাৰতকৈ সামান্য বেছি কৰা হ'ব গতিবেগ। গতিকে এই যি ডিবুষ্ট প্ৰক্ৰিয়া, এই ডিবুষ্ট প্ৰক্ৰিয়া অত্যন্ত জটিল ইছৰোৰ বাবে, যি ইছৰোৰ বিজ্ঞানীসকলে কৈছে যে এই প্ৰক্ৰিয়াও তেওঁলোকে সফলভাৱে সম্পন্ন কৰিবলৈ সক্ষম হ'ব, কাৰণ ইছৰোৰ মুৰব্বী এছ সোমনাথে দাবী কৰিছে যে ইঞ্জিন বিকল হ'লেও, চেন্সৰ বিকল হৈ পৰিলেও চন্দ্ৰযান তিনি বা লেণ্ডাৰ বিক্ৰমে সফলভাৱে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব। গতিকে এই ব্ৰেকিং প্ৰক্ৰিয়াটোৱে হ'ব এতিয়া অত্যন্ত প্ৰত্যাহ্বান ইছৰোৰ সন্মুখত। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ গতিবেগ লাহে লাহে কমাই অনা হ'ব আৰু কমাই আনি তাৰপিছতেই ছফ্ট লেণ্ডিং কৰা হ'ব বিক্ৰম, লেণ্ডাৰ বিক্ৰমক। আৰু লেণ্ডাৰ বিক্ৰমে ছফ্ট লেণ্ডিং কৰাৰ পিছতে আৰম্ভ হ'ব ৰোভাৰৰ কাম। ৰোভাৰে লাহে লাহে যি প্ৰক্ৰিয়া, যি এক্সপ্ল'ৰৰ প্ৰক্ৰিয়া, যি অধ্যয়ন কৰিব চন্দ্ৰপৃষ্ঠত, সেই প্ৰক্ৰিয়া ৰোভাৰে আৰম্ভ কৰিব চন্দ্ৰপৃষ্ঠত। আৰু তাৰ বাবে আমি সেই মহেন্দ্ৰ ক্ষণলৈ অপেক্ষা কৰিব লাগিব। যি আমি আপোনাক 16 আগষ্টৰ যি কৌশলৰ কথা কৈছোঁ যে চূড়ান্ত কক্ষপথ হ্ৰাসৰ কৌশল, এই হ্ৰাসৰ কৌশল সফলতাৰে সম্পন্ন কৰি বৰ্তমান কক্ষপথত 153×163 কিলোমিটাৰ বেগত ৰখা হৈছে, অৱস্থান কৰা হৈছে চন্দ্ৰযান তিনিক। আৰু তাৰ পৰাই এই পৃথকীকৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব ইছৰোৱে, যি 17 আগষ্ট অত্যন্ত এটা গুৰুত্বপূৰ্ণ দিন ইছৰোৰ বাবে, এটা গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বান ইছৰোৰ বাবে। যোৱা 14 জুলাইত উৎক্ষেপণ কৰা চন্দ্ৰযান তিনিয়ে যোৱা 5 আগষ্টত চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিছিল আৰু সেই 5 আগষ্টৰ পৰা লাহে লাহে বিভিন্ন কৌশল অৱলম্বন কৰা হৈছে, বিভিন্ন অত্যাধুনিক প্ৰযুক্তি, যি প্ৰযুক্তিয়ে বিশ্ববাসীক হতবাক কৰিছে, বিশ্বৰ শক্তিধৰ দেশসমূহক হতবাক কৰি তুলিছে, যি প্ৰযুক্তিৰ মাধ্যমেৰে চন্দ্ৰৰ বুকুলৈ লৈ যোৱা হৈছে চন্দ্ৰযান তিনিক, সেই প্ৰক্ৰিয়া দেখি সকলোৱে চকু থৰ হৈ চাই ৰৈছে ইছৰোৰ ওপৰত, চন্দ্ৰযান তিনিৰ ওপৰত। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ 5 আগষ্টত প্ৰৱেশ কৰিছিল চন্দ্ৰৰ কক্ষপথত আৰু তাৰপিছত 9 আগষ্ট, 14 আগষ্টত বিশেষ কৌশলেৰে চন্দ্ৰৰ কাষলৈ ঠেলি পঠিওৱা হৈছিল চন্দ্ৰযান তিনিক। আৰু 16 আগষ্টত যি বৃহৎ প্ৰক্ৰিয়া, যি কৌশল, চূড়ান্ত কক্ষপথ হ্ৰাসৰ কৌশল, চন্দ্ৰপৃষ্ঠৰ যি অন্তিমটো কক্ষপথ, পঞ্চমটো কক্ষপথত সফলতাৰে অৱস্থান কৰিবলৈ সক্ষম হ'ল, 153×163 কিলোমিটাৰ বেগত তাক ৰখাই দিয়া হ'ল। আৰু তাৰপিছতেই 17 আগষ্ট, যি আমি জনাইছোঁ আজি ছেপাৰেশ্যনৰ প্ৰক্ৰিয়া, পৃথকীকৰণৰ প্ৰক্ৰিয়া, প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউলক পৃথক কৰা হ'ব আৰু তাৰ লগে লগে গতিবেগ কমা ডিবুষ্ট প্ৰক্ৰিয়াৰে লৈ যোৱা হ'ব চন্দ্ৰৰ বুকুলৈ। আৰু সেই মহেন্দ্ৰ ক্ষণলৈ সকলোৱে অপেক্ষা কৰিছে, যি সপোন চন্দ্ৰৰ বুকুত, চন্দ্ৰৰ দক্ষিণ মেৰুত চন্দ্ৰযান নমাই চন্দ্ৰৰ বুকুত ভাৰতে ইতিহাস ৰচনা কৰা যি সপোন দেখি আহিছে দেশৰ বিজ্ঞানীসকলে, ইছৰোৰ বিজ্ঞানীসকলে, যি সপোন 2019ৰ 7 ছেপ্টেম্বৰত থানবান হৈ পৰিছিল, চন্দ্ৰযান 2 সামান্য এটা ভুল ত্ৰুটিৰ বাবে সফল হোৱা নাছিল, ব্যৰ্থ হৈছিল সেই অভিযান, সেই অভিযানৰে পুনৰাবৃত্তি ঘটাই সেই সপোন পুনৰ চন্দ্ৰৰ বুকুত ৰচাৰ যি অভিলাষী আয়োজন, যি অভিলাষী মিছন ভাৰতৰ ইছৰোৰ, আৰু সেই অভিযান এতিয়া সফল হোৱাৰ পথত আগবাঢ়িছে। সকলোৱে কামনা কৰিছে, সকলোৱে প্ৰাৰ্থনা কৰিছে,
জয় হক ইসরোর, জয় হক ভারতর। ভারতে এই ইতিহাস রচনা করক। দক্ষিণ মেরুত লুনা 25, ইসরো লুনা 25ত আগতেই প্রবেশ করে, আগতেই অবতরণ করে চন্দ্রর বুকত ইতিহাস তথা গৌরবগাথা রচনা করব ভারতে। তার বাবে এতিয়া প্রার্থনা চলিছে দেশজুড়ি। মহেন্দ্র চাঁদ সমাগত আর মাত্র কিছুদিনের পিছতে চন্দ্র পৃষ্ঠত অবতরণ করব চন্দ্রযান 3-র লেন্ডার বিক্রম।